Hello guys, I'm here at Jalpari Dhaba. Hello guys, kare ase. Bortoman ami Nolbari le aisu. Gubor gosukilu bhoire. Notunke entry to disu robo. Hello guys, kare ase. বর্তমান আমার নলবাড়ি নাট্যমন্দির অভিযান সমাপ্ত হয়েছে, তাত ফিল্ম সিম শোর যে সমাপ্ত হয়েছিল। এটা আমি নেক্সট চাই আসো নলবাড়ির সামতাত আমি অনুষ্ঠান পাতিব পারো নাকি, আমার ফিল্মের অনুষ্ঠান টিভি স্টুডিওর অবতরণ। গতিকে আমি নলবাড়ির সামতলে আইসো। এটা সামতার বর্তমান তো এটা স্টেজ হয়, এইটা আপনার দেখাবলে চেষ্টা করছো। এটা দেখিছে এ সব রূপকোঁৱৰ কলা পৰিষদ সামতা, সেইটো আৰু তাতে আমাৰ গ্ৰুপ মেম্বাৰ আছে, এছিষ্ট গ্ৰুপ আছে। আৰু সবেই আমি এইবোৰ প্ৰথমতে অহাৰ আগতে আমি বস্তুবোৰ ৰিচাৰ্চ কৰিলোঁ, ক'ত কেনেকৈ কি হয়, ঠিক হ'ব মাৰ্কেটিং আদিবিলাক আমি চেক কৰি লওঁ। চেক কৰাৰ পিছত আমি আগবাঢ়োঁ, গতিকে তাৰ কাৰণে আমি লাগি আছোঁ আৰু চাওঁ কি হয়। ইয়াৰ পিছৰ এডভেঞ্চাৰবিলাক হয়তো দেখাম আপোনালোকক, আমি কেনেদৰে আগবাঢ়িলোঁ অৱতৰণৰ গ্ৰুপটো। তেনেহ'লে ব'লক ভিডিঅ'টোলৈ আগবাঢ়োঁ। আমি এতিয়া ষ্টেজৰ বিষয়ে, ষ্টেজৰ বেলকনি, ষ্টেজ আৰু ক'ত টিকেট কাউণ্টাৰ হাৰ কি হয়, এইবিলাকৰ বিষয়ে আমি বিশেষ জানিবৰ কাৰণে আগবাঢ়িছোঁ। এখেতে আমাক গাইড দিছে আমাক ফুৰাই। এতিয়া আমি বেলকনিৰ দিশলে আগ্ৰহৰ হৈছোঁ। বাপৰে, হেৰি আছে দেই, হেৰি এইটো এটা ষ্টেপ আছে, এইটো ক'লৈ গম নাপাওঁ। এইফালে এখন ধুনীয়া পথাৰ আছে আৰু সেয়া হ'ল, এইটো হ'ল ষ্টেজ মানে বেলকনি, পুৰা বেলকনি ষ্টেজ যিটো পৰিদৰ্শন কৰি আছে আমাৰ গ্ৰুপে, সেয়া গ্ৰুপ সম্পূৰ্ণ। আৰু ইয়াৰ পৰা আপোনাৰ সেইটো দেখিছে, এবাৰ দেখালোৱেই, ৰূপকোঁৱৰ কলা পৰিষদ চামতা। সেয়া আমাৰ নিতেশ, নিতেশে চেলফি লৈছে, চেলফি উইথ কাও, চেলফি লৈছে। হ্যাঁ সেলফি লওয়া হল, হো গিয়া, ওকে গুড নাইস। কিমাননো কামত লাগি থাকিম, সেইকাৰণে অলপ দৌৰ মাৰিলোঁ জলপৰি ষ্টেচনলৈ, সৰি জলপৰি ধাবালৈ। বৰ্তমান কামৰ পৰা অলপ ৰিলেক্স হ'বলৈ আমি এই জলপৰি ৰেষ্টুৰেণ্টৰ ওচৰত প্ৰৱেশ কৰিছোঁহি। এটা ধুনীয়া এটা পৰিৱেশটো, বহুত ধুনীয়া চাওক, এটা ত্ৰিকোণীয়া এই পুখুৰীটো, ত্ৰিকোণীয়া পুখুৰী দেখিছে চাগে আপোনালোকে। আৰু ইফালে আছে আপোনাৰ ৰেষ্টুৰেণ্টখন, আমাৰ গ্ৰুপ দেখিছে তাৰহঁত ইয়াতে আছে। আৰু সেইছে দে মেইন ৰেষ্টুৰেণ্টখন, এইখিনিতে পুখুৰী, সেইটো চাওক পুখুৰীটো। আচলতে বাহিৰৰ পৰিৱেশবিলাকেই ভাল লাগে ৰেষ্টুৰেণ্ট আদিতকৈ, কাৰণ ইয়াত বাহিৰা ধুনীয়া পৰিৱেশ আছে। আজিকালি পৰিৱেশ অলপ ভিতৰৰ পৰিৱেশখন যাওঁ অলপ। আহি গ'লোঁ প্ৰথম, এইখন এখন ধাবা, বহুতকেইটা ধাবা দেখোন সোমাই আহিছোঁ, প্ৰথম আহিছোঁ আজি। গতিকে আমি যাব লাগিব সেইখনত, বা আৰু গৈ আছোঁ। সজাই ৰখা হৈছে চাইডে চাইডে, সেয়া চাইডে চাইডে ধুনীয়া ধুনীয়া তাপ সজাই ৰখা হৈছে। আৰু বাকী আগবাঢ়ি গৈ আছোঁ। এইটো এইটো দেখোন আণ্ডাৰ ৱাটাৰ ৰুম, সেয়া হ'ল আণ্ডাৰ ৱাটাৰ ৰুম, ইয়াত তলত যাব লাগিব। এইফালৰ এটা ৰাস্তা আছে আৰু এইফালৰ পৰিৱেশ, সেই চাৰিওফালে ৱাটাৰৰ মাজত, গোটেইখিনি ৱাটাৰ। হ্যাঁ রাজহাঁ, আপোনালোকে মন করলে হরিভাঙার জলপুরি ধাবা এন্ড রেস্টুরেন্টলে আহিব পারে। আমি ইমানতে বিদায় দিলো, বিদায় দিয়ে আমি আগবাঢ়ি নতুন জেগালে। কিছুমান কিছু সময় ধাননি পথাৰৰ মাজত, এয়া কিছুমান মানে ধাননি পথাৰৰ মাজত কাম কৰি আছে, নেচাৰ আৰু গোটেইখিনি। আৰু এখন পুৰে ধাননি পথাৰ, এইখন হয়তো চলাৰ প্লেট হ'ব পাৰে, কি গম নাপাওঁ, কৈছোঁহে চলাৰ প্লেট, ওচৰত গ'লেহে গম পাম। এয়া ধাননিত আপোনালোকে পকা ধান কাটি থকা দেখিবলৈ পাইছে, আৰু ধাননিৰ সিটো ছাইডে আমাৰ টিডি ষ্টুডিঅ' গ্ৰুপটো আছে। মই এইফালে এনেই এপাক ফুৰিবলৈ আহিলোঁ।
কমপ্লিটলি ধাননি পথাৰৰ মাজত। মোৰ কাৰণে ধাননি পথাৰ নতুন নহয়, যিসকল গাঁও অঞ্চলৰ মানুহ বা খেতি বাতিৰ লগত জড়িত মানুহ তেখেতৰ কাৰণে ধাননি নতুন কথা নহয়। দৰ্জা খুলি নিজে নামি গৈছো, নিজে নামি ভিডিঅ' ফটোকাই পঢ়ি আছো আৰামত। এইখিনিতে আমি এইটো কৈ আছিলোঁ যে জলপৰিখন ষ্টেচন নাছিল, এখন ধাবা এণ্ড ৰেষ্টুৰেণ্টহে আছিল। আমি যেতিয়া প্ৰথম ব্লগিং কৰি পৰিচয় দিছিলোঁ তেতিয়া জলপৰি ষ্টেচন বুলি কৈছিলোঁ, আৰু সেইটোকে লৈ আমি আহি আছিলোঁ। মানে এফালৰ পৰা নিজকে নিজক লৈ আৰু আমি মজা কৰোঁ বুলি যে কয় সেইটো দিছিলে আৰু। অঁ এইটো দেখোন কালো, অঁ কালো নহয় ৰাঙো হ'ব, ৰঙা কুকুৰটো ভুগি আছে আৰু এই কাষত থকা গৰুটোক। তাৰমানে মই কি কৈছোঁ, এতিয়া ধৰি লওক চামতাত পাতিলোঁ, ইয়াৰ অলপমান লোকেল কমিটি চমিটিৰ লগত যোগাযোগ কৰি লোৱা ভাল নে আমি নিজেই গোটেইখিনি কৰা ভাল? এই চিনটো আপোনালোকক এইকাৰণে দেখুৱালোঁ যে আমি যেতিয়া কোনোবা নতুন জেগাত নতুন প্লেচত আমি চিনেমা প্ৰদৰ্শন কৰিব লগা হয় তেতিয়া আমাৰ কোনো চিনাকি নাথাকিলে বা আমাৰ কোনো বিশেষ যোগাযোগ নাথাকিলে সেই অঞ্চলৰ লগত, সেই অঞ্চলৰ ঠাইখিনিৰ লগত, তেতিয়া তাৰ লোকেলছৰ লগত আমি কথা পাতোঁ এনেদৰে। তাৰেই এটা চিনাকি মই দেখাইছোঁ। আমি জিৰণি লোৱা ঠাইডোখৰত এইটো এটা শিৱৰ মূৰ্তি, শিৱৰ প্ৰতিমা আপোনালোকে দেখিবলৈ পাইছে, আৰু কাষত এটা মন্দিৰ আছিল, সম্ভৱ লক্ষ্মী মন্দিৰ হ'ব, হয় লক্ষ্মী মন্দিৰেই হয়, আৰু কাষত এখন স্কুল আছিলে, সেইখন স্কুল। তাৰে কিছুমান চিন আপোনালোকক এতিয়া মই দেখাবলৈ প্ৰয়াস কৰিছোঁ। ভিতৰৰ ফুটেজ আপোনালোকক দেখুৱাব নোৱাৰিলোঁ কিয়নো এই মন্দিৰটোৰ ভিতৰত তলা মৰা আছিলে। তাৰপিছত আমি আকৌ আগুৱালোঁ আমাৰ কামৰ দিশে, নতুন নতুন ঘটনা, নতুন নতুন এক্সপিৰিয়েঞ্চৰ সৈতে। বাকী আমি আহিছিলোঁ মা প্ৰিয়া ডেকোৰেটৰ টেণ্ট হাউচত, ইয়াত আমাৰ অকণমান ডিছকাশ্যন চলি আছে। আমি প্ৰায়ে মন কৰিছিলোঁ আমাৰ এই যাত্ৰাত সৰু ল'ৰা ছোৱালীখিনি খুব এটা আকৰ্ষিত হৈছিলে। ইফালে আছে এলিয়েনটো, ইফালে আছে, ইফালে আহি যোৱা, এইটো এলিয়েন, এইটো এইটো দেখিছা, তাৰ ইফালত এলিয়েন আহি চোৱা, সিফালে চোৱা, অঁ ইফালে গাড়ীৰ ভিতৰত আছে। বাকী আমি হলৰ কাৰণে আহিছোঁ, হলটো চাবলৈ আহিছোঁ। ফটোৰ কাৰণে নিতেশে লাগি আছে আৰু ভিডিঅ'ৰ কাৰণে মই লাগি আছিলোঁ। ক'ত কেনেকৈ টিকেট ফিটিং কৰিম, কি কৰিম, তাৰ কাৰণে জাষ্ট এটা আইডিয়া লগাবলৈ আহিছোঁ। এয়া আপোনালোকে দৃশ্যত দেখিবলৈ পাইছে স্বৰ্গম সংগীত বিদ্যালয় সত্ৰ নৃত্য কেন্দ্ৰ। কোনোবা যদি ইণ্টাৰেষ্টেড ইয়াৰ প্ৰতি তেনেহ'লে যোগাযোগৰ নম্বৰটো তলত দিয়াই আছে, আপোনালোকে আহিব পাৰে। দিনটোৰ কাম শেষ কৰি ঘৰলৈ আহোঁতে খুৰীয়ে হেঁপাহৰে চাহৰ লগত দিয়া কঁকাল চিগা পিঠা। ভাল চিন্তু গুচি গ'ল, ফটো নহয় হেৰি কল পিঠা ন এইটো, তুমি ইয়াৰ বৰ্ণনা দিয়া, মই এই কোনোবাই কি পিঠা কি কঁকাল চিঙা পিঠা নহয় এইটো, আমাৰ তাত কল পিঠা বুলিও কয়, নলবাৰীৰ কিছুমান দৃশ্য মই আপোনালোকক দেখুৱালোঁ। এতিয়া আমাৰ প্ৰগ্ৰেম, আজি মই 14 তাৰিখে কৈ আছোঁ, এই 14 তাৰিখে আমাৰ প্ৰগ্ৰেম চলি আছে তিহুত, 14-15 তিহুত আমাৰ প্ৰগ্ৰেম চলি আছে গান্ধী ভৱনত। যিসকলে এই ভিডিঅ'টো তিহুবাসী ৰাইজে বা নলবাৰীবাসী ৰাইজে যদি চাই আছে তেনেহ'লে অতি সোনকালে আপোনালোকে টিকেট সংগ্ৰহ কৰক এই অসমৰ প্ৰথমখন ছায়েঞ্চ ফিকশ্যন মুভি চাবৰ কাৰণে। বৰ্তমান মই নাই তিহুত, কিন্তু আমাৰ গ্ৰুপ তিৰিচাৰ, হিমাক্ষী, জয়, লগতে জয় যোন, লগতে দীপাংকৰ তাতেই আছে। গতিকে আপোনালোকে সকলোৱে তেখেতসকলক ছাপোৰ্ট কৰক, ধন্যবাদ। অহা 14 আৰু 15 ডিচেম্বৰ 2021
টিহুৰ গান্ধী ভৱন প্ৰেক্ষাগৃহত প্ৰদৰ্শন কৰা হ'ব। অসমৰ চিনেমা ইতিহাসৰ প্ৰথমখন কল্পবিজ্ঞান ভিত্তিক চলচ্চিত্ৰ অৱতৰণ। দৰ্শকৰ সুবিধাৰ্থে টিকেটৰ মূল্য নিচেই কম ৰখা হৈছে, কেৱল 100 টকীয়া মূল্যৰ টিকেট।